বর্তমান কি জায়গাটো ক্লিয়ার হব পাৰে। নমস্কাৰ, আজি মই আহিছোঁ ক্লাছ ফোৰৰ গণিতৰ টকা আৰু পইচা পাত্ৰৰ এটা ভাগ সৰু ভাগ এটা লৈ আহিছোঁ, বেছি ডাঙৰ নহয়, সৰু পাৰ্ট এটা আজি কৰিম। এই জেগাটো ক্লিয়াৰ নহ'ব পাৰে, গতিকে মই এখন তোমালোকে দেখিছা এখন তালিকা আছে আৰু এই তালিকাখনত ভিত্তি কৰি পেলাই তিনিটা প্ৰশ্ন মই বেলেগ বেলেগ কৰিছোঁ। মই আগতে লিখি লৈছোঁ, নহ'লে লিখি লিখি কৰি দিবলৈ অকণ অসুবিধা হয়। আৰু আশা কৰোঁ সকলো ভালে আছা, ঘৰতে আছা, ঘৰত সোমাই আছা, ঘৰত সোমাই থাকা আৰু নিজকে প্ৰিপেয়াৰ কৰি থাকা, ঠিক আছে। এই তালিকাখনত ইয়াত লিখা আছে সামগ্ৰী, সামগ্ৰীৰ নাম উল্লেখ কৰা আছে, যেনে চাউল, মচুৰ দাইল, চেনি, আটা, ময়দা আৰু মিঠাতেল। আৰু ইয়াত লিখা আছে পৰিমাণ, মানে চাউল 4 কিলোগ্ৰাম কিনা হৈছে, মচুৰ দাইল 2 কিলোগ্ৰাম কিনা হৈছে, চেনি 2 কিলোগ্ৰাম কিনা হৈছে, আটা 3 কিলোগ্ৰাম কিনা হৈছে, ময়দা 2 কিলোগ্ৰাম কিনা হৈছে আৰু মিঠাতেল 2 কিলোগ্ৰাম কিনা হৈছে। হাৰ টকা মানে চাউল 1 কিলোগ্ৰামৰ দাম 30 টকা, মচুৰ দাইল 1 কিলোগ্ৰামৰ দাম 70 টকা, চেনি 1 কিলোগ্ৰামৰ দাম 40 টকা, আটা 1 কিলোগ্ৰামৰ দাম 30 টকা, ময়দা 1 কিলোগ্ৰামৰ দাম 30 টকা আৰু মিঠাতেল 2 কিলোগ্ৰামৰ দাম 120 টকা। আৰু এইখিনি তোমালোকে দেখিছে, এইখিনি খালী আছে, আমি এইখিনি ফিল আপ কৰিম। তাৰ আগতে আমি এই তিনিটা অংক আছে, এই তিনিটা অংক আগতে কৰি লওঁ, তাৰপিছত তালিকাখন পূৰ্ণ কৰি পেলাই আমি মুঠটো উলিয়াম। তিনিটা অংক আছে তোমালোকে দেখিছা আৰু গোটেই পাৰ্টটো কৰিবলৈ সম্ভৱ নহয়, গতিকে এটা এটা পাৰ্ট লৈ পেলাই মই আহি আছোঁ। এতিয়া তালিকাখনত তোমালোকে চাইছা, তালিকাখনত তোমালোকে দেখিছা আমাৰ প্ৰথম প্ৰশ্নটো হ'ল মচুৰ দাইল কিনিলে 2 কিলোগ্ৰাম, 2 কিলোগ্ৰাম মচুৰ দাইল কিনিলে। উত্তৰ 1 কিলোগ্ৰাম মচুৰ দাইল, 1 কিলোগ্ৰাম মচুৰ দাইলৰ দাম কিমান আমি তালিকালৈ চাম। মচুৰ দাইল ক'ত আছে? ইয়াত আমি জানো হাৰ কেনে 70 টকা। 1 কিলোগ্ৰাম মচুৰ দাইলৰ দাম কিমান? কিমান? 70 টকা। 1 কিলোগ্ৰামৰ যে 70 টকা আমি কিনিছিলোঁ, কিমান মচুৰ দাইল পৰিমাণ কিমান কিনিছিলোঁ? 2 কিলোগ্ৰাম। গতিকে 2 কিলোগ্ৰামৰ দাম হ'ব কিমান? 70 পূৰণ 2, 2 পূৰণ 70 কিমান হ'ব? 70 এগুণ 70, 70 দুগুণ 140। মই আৰু এটা সহজ উপায় এটা দেখাই দিছোঁ, এইটো 7, 7 এইখিনি আছে 2, 7 দুগুণ কিমান হয়? 14, এই শূন্যটো থাকি গ'ল নহয়, শূন্য দিয়াত বহাই দিয়া 140 টকা। আকৌবাৰ কৈছোঁ, মচুৰ দাইল কিনিলে 2 কিলোগ্ৰাম, 1 কিলোগ্ৰামৰ দাম যদি 70 টকা হয়, 1 কিলোগ্ৰামৰ দাম আমাৰ তালিকা পৰা আমি চালোঁ 70 টকা, গতিকে 2 কিলোগ্ৰামৰ দাম কিমান হ'ব? 70 পূৰণ 2, 140 টকা। 140 কেনেকৈ হ'ল? 7 দুগুণ 14, এই শূন্যটো ইয়াত বহি গ'ল। ঠিকে ধৰণৰ নেক্সট কুৱেশ্যনটো লওঁ। নেক্সট কুৱেশ্যনটো আছে আটা কিনিলে 3 কিলোগ্ৰাম। আমি ইয়াত দেখিছোঁ, আমি তালিকাখনত দেখিছোঁ আটা 3 কিলোগ্ৰাম কিনিলে, ঠিক আছে, ভেৰি গুড। এতিয়া 1 কিলোগ্ৰামৰ দাম কিমান হ'ব? 1 কিলোগ্ৰাম তালিকালৈ ঘূৰি আহোঁ, 1 কিলোগ্ৰাম আটাৰ দাম কিমান আমি দেখিছোঁ? 30 টকা। গতিকে আমি ইয়াত কি ধৰণে লিখিম? আমি ইয়াত লিখিম 1 কিলোগ্ৰাম আটাৰ দাম 30 টকা। গতিকে আমাক কি কৈছে, আমি কিনিছিলোঁ কিমান আটা? 3 কিলোগ্ৰাম, গতিকে 3 কিলোগ্ৰাম আটাৰ দাম হ'ব কিমান? হ'ব 30 পূৰণ 3, যিহেতু 3 কিলোগ্ৰাম কিনিছে গতিকে 3 লগত পূৰণ হ'ব। আৰু এতিয়া কি হ'ব, অথন নিচিনা মিলিছে, আমি আপডেট কৰিম। 3 3 আছে, 3 3 গুণ আমাৰ কি হৈ গ'ল? 9, এই শূন্যটো থাকি গ'ল 90 টকা। গতিকে 3 কিলোগ্ৰাম আটাৰ দাম আমাৰ কিমান হ'ব? 90 টকা। এবাৰ আমি আহোঁ ইয়াতে মিঠাতেললৈ। মিঠাতেল কিনিলে 2 লিটাৰ, আমি তালিকাখন চাওঁ, তালিকাখন দেখিলোঁ মিঠাতেল 2 লিটাৰ কিনিলে আৰু 1 লিটাৰৰ দাম কিমান হ'ল? 120 টকা। প্ৰশ্নটো মই চাই লৈছোঁ, ৰখা, 120 110 কৈছিলে, মোবাইলতে লৈ লোৱা আহিছে কুৱেশ্যনখিনি, চিলেণ্ডাৰৰ পৰা তালিকাখন চাই লওঁ, 120 টকা, চৰি মই প্ৰশ্ন নিচিনা লিখিছোঁ, 120 টকা, মানে 1 লিটাৰ মিঠাতেল ল'ম 120 টকা। এতিয়া মিঠাতেল কিনিছিলে কিমান? 2 লিটাৰ, 1 লিটাৰৰ দাম কিমান কৈছে মোক? 1 লিটাৰৰ দাম কিমান কৈছে? 120 টকা, 120 ৰুপিজ। গতিকে 2 লিটাৰৰ দাম কিমান হ'ব? কিমান হ'ব? 120 পূৰণ 2। এতিয়া এই পূৰণটো মই কেনেকৈ কৰিম? এই পূৰণটো ইয়াতে মই তোমালোকক দেখাওঁ, 2 0 গুণ 0, 2 2 গুণ 4, 2 1 গুণ
ঠিক আছে তেতিয়া আমাৰ কিমান টকা হল গতিকে এই তালিকাখনত যিমানখিনি সামগ্ৰী দিয়া হৈছে যিমান পৰিমাণৰ আমি সামগ্ৰী কিনিছো সেই গোটেই সামগ্ৰীৰ মোট টকা কিমান হল আমি 700 টকাৰ বজাৰ কৰিলোঁ গতিকে এই কুৱেশ্চনখিনি তোমালোকে বহি ফুটি ল'বা তাৰপিছত এবাৰ নিজে আকৌ চেষ্টা কৰিবা আমি এই টকা পইচা পাত্তৰে নেক্সট এটা পাৰ্ট লৈ পেলাই আকৌ এটা নেক্সট ভিডিঅ' কৰিম গতিকে তেতিয়ালৈ ঘৰতে থাকা ভালকৈ পঢ়া স্কুল কলেজ খুলিলে আকৌ স্কুলত গৈ আকৌ শিকিব পাৰিবা আৰু এতিয়া এই পৰিস্থিতিত নিজৰ সময়খিনি ব্যস্ততাৰ মাজত এনেকৈ পাৰ কৰিবা আশা ৰাখিলোঁ তোমালোকে বুজি পাইছা থেংক ইউ।